কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনলৈ মাজত মাত্ৰ দুদিন, অব্যাহত শাসক বিৰোধীৰ প্ৰচাৰ অভিযান। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান প্ৰায় শেষ পৰ্যায়ত। অহা 8 জুনত হ'বলগীয়া ভোটগ্ৰহণৰ প্ৰাক্ষণত প্ৰচাৰ অভিযানত জঁপিয়াই পৰিছে শাসক বিৰোধী। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শনিবাৰে প্ৰচাৰ অভিযান সামৰাৰ পিছত দেওবাৰে বিজেপিয়ে আয়োজন কৰে এক মহিলা সমাৰোহৰ। লাংফেৰ পৰিষদীয় সমষ্টিৰ বিজেপি প্ৰাৰ্থী মধুৰাম লেখতে নিৰ্বাচনী সভাত নিজকে অভিহিত কৰে হেনচাম প্ৰাৰ্থী বুলি। কিয় নিজকে হেনচাম বুলি ক'লে তাৰো ব্যাখ্যা আগবঢ়ালে প্ৰাৰ্থীগৰাকীয়ে। হেনচাম বুলি মানে আপোনালোকে চাওক, পোষ্টাৰটোৰ কথাই কৈছোঁ, সিহঁতৰ পোষ্টাৰটো ইমান চেহেৰা গ্লেজিং হোৱা নাইতো, আমাৰ বিজেপি প্ৰাৰ্থীৰ চেহেৰাটো চাওক, সেইটোৱে কৈছোঁ। মধুৰাম লেখতেৰ সমৰ্থনত প্ৰচাৰ চলাবলৈ যোৱা বিধায়ক জিতু গোস্বামীয়েও ক'লে একেই কথা। নিজকে হেনচাম বুলি দাবী কৰিয়ে ক্ষান্ত নহ'ল মধুৰাম। সৰ্বাধিক ভোট পোৱা কেন্দ্ৰৰ ভোটাৰক 1,00,000 টকাৰ ভোজ দিয়াৰ প্ৰতিশ্ৰুতি দিলে মধুৰামে। খানা খোৱাটো এইটো সিদ্ধান্ত লৈছে দলে, আগতো তেনেকুৱা আছে, সেইকাৰণে এবাৰো দলে চিন্তা কৰিছে আৰু এসাঁজ খাবলৈ ভোজন একেলগে কৰা 1,00,000 টকা এইটো মানে দলে এইটো দিয়া হ'ব। বিজেপিৰ সমান্তৰালকৈ কাৰ্বি আংলঙৰ প্ৰচাৰ অভিযান অব্যাহত আছে কংগ্ৰেছৰো। সম্প্ৰতি কাৰ্বি আংলঙত বাহৰ পাতি থকা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই লুণ্ঠন শোষণৰ বিৰুদ্ধে কাৰ্বি আংলঙৰ ৰাইজে কংগ্ৰেছক ভোট দিব বুলি দাবী কৰে। কংগ্ৰেছৰ ব্যাপক আৰু বিপুল আদৰণি নহ'ব পাৰে, কিন্তু বিজেপিৰ ক'ত ক'ত গৱেষ হৈছে আমি সংবাদ মাধ্যমতে ৰাইজে দেখি আছোঁ। লুণ্ঠন আৰু শোষণ বন্ধ কৰিবৰ কাৰণে কাৰ্বি আংলঙৰ ৰাইজে এবাৰ কংগ্ৰেছক সমৰ্থন কৰিব। কাৰ্বি আংলঙক মুখ্যমন্ত্ৰীয়ে লুণ্ঠনৰ থলী হিচাপে ব্যৱহাৰ কৰাৰো অভিযোগ আনিলে ভূপেন বৰাই। তেওঁ ইয়াত লুণ্ঠনৰ এখন থলী হিচাপে কাৰ্বি আংলঙক লৈছে আৰু সেই লুণ্ঠনৰ পইচাই তেওঁ নিৰ্বাচনৰ হেলিকপ্টাৰ দৌৰাই আছে, সেইকাৰণে তেওঁ ভাবিছে তেওঁ আকাশেদি আহে চবেই দেখে, আমি মাটি দিয়া হওক কোনো নেদেখে, তেওঁ এনেকৈ ভাবিছে। ৰাণা গোস্বামীৰো দাবী কাৰ্বি আংলঙত কংগ্ৰেছৰ সপক্ষে বলিছে বতাহ। এই 4 দিন ইয়াত ঘূৰি পেলাই দেখিছোঁ দেখোন কংগ্ৰেছৰ হাৱা কংগ্ৰেছৰ পক্ষত বলিবলৈ আৰম্ভ কৰি দিলে, কাৰণ যিমানেই হিমন্ত বিশ্ব শৰ্মাই হেলিকপ্টাৰ ৰাজভৰলৈ টকা খৰচা কৰি ইয়াত ঘূৰা পকা আৰম্ভ কৰিলে তেতিয়াই মানুহে গম পালে যে আমি মৰিলোঁ, কাৰণ এইটো আহিলে যেতিয়া ডিমাহাচা অৱস্থা কৰিব, গতিকে মানুহ উল্টি দিলে। চিফ মিনিষ্টাৰ নহাহেঁতেন আমাৰ প্ৰব্লেম আছিলে, তেওঁ অহাৰ কাৰণে এতিয়া আমাৰ দুৱাৰখন খোল খাই গ'ল। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ মতেও কাৰ্বি আংলঙৰ ৰাইজে এইবাৰ বিচাৰিছে পৰিৱৰ্তন। দুৰ্নীতি চূড়ান্ত হৈছে ইয়াতে, এনজেগাৰ নামত ক'ৰবাত বোলে 2,00,000 টকাত 3 গাড়ী শিল পৰে ইয়াত, ঠিক তেনেকৈ বিভিন্ন ধৰণৰ ৰাইজৰ অভিযোগ আছে। গতিকে ৰাইজে কৈছে যে এইবাৰ আমি এটা পৰিৱৰ্তনেই বিচাৰোঁ ইয়াতে, আৰু যিখিনি কথা প্ৰকৃততে দুৰ্নীতিৰ কথাটোতো হয়েই। আনহাতে কংগ্ৰেছ নেতা সুমৰংহাঙে ক'লে কাৰ্বি আংলং স্বায়ত্তশাসিত নিৰ্বাচনত কংগ্ৰেছৰ টাৰ্গেট 15। তেওঁলোকে যিটো ভাবিছে সেইটো মতে ফলটো নধৰিব, টাইট ফাইট হ'ব, আমি 15টা টাৰ্গেট কৰিছোঁ। ব্যুৰ ৰিপৰ্ট, DY 365।